Welcome to my RP classes. Aji moi thatu aru adatu tumalokok 2 number video tu start korim. Te suwa iyar agor video tut moi thatur bhautik dharma por hikaisilu. Bhautik dharmar oporot bhitti kori ami thatu borok kene dore bibhakto koribo paru je eitu adatu eitu thatu kintu taro kisuman kotha asil je kisuman thatu ba adatur ekai bhautik dharma dekhuaisil. Mane thatu bore jibor bhautik dharma dekhuaisil adatu boreo heibor bhautik dharma dekhuaisil. গতিকে তারপরে আমি ধাতু অধাতু তো পৃথক করাটো কঠিন হয়ে পড়েছিল গতিকে আমি রাসায়নিক বিক্রিয়ার উপর ভিত্তি করে ধাতু অধাতু পর পৃথক কই ভাগ করিম অর্থাৎ আমি কি বড়িব লাগিব ধাতু বড়র কেনে ধরনের রাসায়নিক বিক্রিয়া দেখুয়াই এতিয়া সো আমি পাইছিল যে ইয়ার লাস্কাস্তুত মই শিকাইছিল যে আমি যেতিয়া এডাল ম্যাগনেসিয়ামৰ ফিতা লৈছিল বা ম্যাগনেসিয়াম এডাল লৈছিল আৰু এডাল দহন কৰিছিল দহন কৰাৰ ফলত কি পাইছিল ম্যাগনেসিয়াম অক্সাইড মানে ধাতব অক্সাইড এটা পাইছিল ম্যাগনেসিয়াম তো যেটো এটা ধাতু আছিল দহন কৰাৰ ফলত এটা ধাতব অক্সাইড পাইছিল আৰু আনতে সালফাৰ গুড়ি লৈছিল আৰু সেই সালফাৰ গুড়ি বলো দহন কৰিছিল তাৰ ফলত আমি কি পাইছিল সালফাৰটো যেটো এটা অধাতু আছিল অধাতব অক্সাইড পাইছিল মানে ম্যাগনেসিয়ামৰ ধাতব অক্সাইড আৰু সালফাৰৰ অধাতব অক্সাইড পাইছিল মনত আছে আৰু সেইবোৰ আমি দুটা পাত্ৰত বেলেগ বেলেগ পাত্ৰত লৈছিল দুটা পাত্ৰত পানী আছিল পানীৰ লগত ধাতব অক্সাইডখিনি এটাৰ লগত মিহাইছিল মিলাইছিলোঁ আৰু আন এটাৰ লগত আমি অধাতব অক্সাইডখিনি মিহলি কৰি দিছিলোঁ এতিয়া এটা পাত্ৰত কি থাকিল পানী আৰু ধাতব অক্সাইড আৰু আন এটা পাত্ৰত পানী আৰু অধাতব অক্সাইড মানে অধাতব যিটো সালফাৰৰ অধাতব অক্সাইড আছিল সেইখিনি গেছ আছিল কিন্তু পানীৰ লগত মিহলি হৈ গৈছিল মিহলি কৰি দিছিলোঁ এতিয়া চাবা যিখিনি যিটো পাত্ৰত আমি ধাতব অক্সাইডখিনি লৈছিলোঁ তাত আমি যদি য'ত ধাতব অক্সাইড আছিল সেইখিনিত যদি আমি ৰঙা লিটমাছ দি দিওঁ তেতিয়াহ'লে সেইখিনি নীলা হৈ গৈছিল আৰু ৰঙা লিটমাছ কিয়ে নীলা কৰে খাৰকে গতিকে ধাতব অক্সাইডখিনি খাৰক পাইছিলোঁ আৰু অধাতব অক্সাইডৰ যিখিনি পানীৰ লগত মিহলি আছিল সেইখিনিত আমি নীলা লিটমাছ দি দিছিলোঁ আৰু সেই নীলা লিটমাছটো ৰঙালৈ পৰিৱৰ্তিত হৈছিল গতিকে আমি কি গম পাইছিলোঁ অধাতব অক্সাইডবোৰ আম্লিক বা এচিডিক আৰু ধাতব অক্সাইডবোৰ খাৰকীয় এইটো কথা তোমালোকে পাইছিলা ইয়াৰ আগৰ ভিডিঅ'ত মই বুজাই দিছিলোঁ আৰু মই কৈ দিলোঁ কি কৈছিলোঁ এতিয়া চোৱা তোমালোকে কি পাবা যে বায়ুৰ সংস্পৰ্শত যিবোৰ ধাতু আছে ধাতুবোৰে তোমালোকে কিতাপত ডাইৰেক্ট আছে মই কৈ দিছোঁ 41 পেজ তাত কি দিছে বতাহৰ সংস্পৰ্শত ধাতুবোৰ দহন কৰিলে কি হয় ঠিক আছে এতিয়া চোৱা ইয়াত তোমালোকে কি কৈছে মেগনেচিয়াম এই মেগনেচিয়াম এটা ধাতু এই মেগনেচিয়াম ধাতুটো যেতিয়া আমি দহন কৰিম তেতিয়া উজ্জ্বল বগাইকা উৎপন্ন কৰে কি কৰে উজ্জ্বল উজ্জ্বল বগাই শিখা উৎপন্ন কৰে যেতিয়া আমি এইটো দহন কৰিম মানে অৰ্থাৎ অক্সিজেনৰ লগত লগ কৰি দিম ঠিক আছে এতিয়া চোৱা তোমালোকক 3.9 এটা কাৰ্যকলাপ আছে তাত কি কৰিব দিছে যে তোমালোকক কি কৰিব দিছে বেলেগ বেলেগ ধাতু ল'ব দিছে আৰু ধাতুবোৰ এটা বুনচেন শিখা কি চোৱা যে এনেকুৱাকৈ থাকে এইটো শিখা ইয়াত জুই থাকে এইটো এনেকুৱা বুনচেন শিখা বুলি কয় এতিয়া চাবা এই বুনচেন শিখাত আমি যদি চেপেনাৰে ধাতুবোৰ ধৰোঁ বেলেগ বেলেগ ধাতু এইটো ধাতু এইডাল চেপেনাৰে আমি ধৰি ললোঁ ধৰি লোৱা মই জাষ্ট দেখুৱাই দিছোঁ এইডাল বুনচেন শিখা মানে জুই জুইত যেতিয়া আমি বেলেগ বেলেগ ধাতুবোৰ দিম তেতিয়া এইবোৰৰ দহনটো আমাক পৰীক্ষা কৰিব দিছে তে কি দিছে তোমালোকক চোৱা এটা ধাতু চেপেনেৰে ধৰি বুনচেন শিখাত দহন কৰিবলৈ চেষ্টা কৰা আৰু ধাতুবোৰ পৰ্যবেক্ষণ কৰা মানে যেতিয়া আমি বেলেগ বেলেগ ধাতু ল'ম তেতিয়াহ'লে আমি কি চাব পাৰিম যে যিখিনি ধাতুৰ পৰা দহন কৰাৰ ফলত অৰ্থাৎ জুইত বুনচেন শিখাত দিয়াৰ ফলত যেতিয়া আমি বেলেগ বেলেগ ধাতুৰ কিছুমানত ছাই পালোঁ কিছুমান গেছিয়া জুই যায় মানে যিখিনি আমি প্ৰডাক্ট পালোঁ অৰ্থাৎ এইখিনি জুইৰে পোৰাৰ পিছত আমি যিখিনি পালোঁ সেইখিনি সংৰক্ষণ কৰিবলৈ দিছে আৰু চেঁচা হ'বলৈ দিছে মানে সেইখিনিক কেনেকুৱা বিহেভিয়াৰ দেখুৱাই কেনেকুৱা ধৰ্ম দেখুৱাই সেইখিনি চাব দিছে আৰু কি দিছে ইয়াৰ আমি ধৰা বেলেগ বেলেগ ধাতু ল'লোঁ মেগনেচিয়াম ল'লোঁ ক'ৰবাত ধৰা তোমাৰ মেগনেচিয়াম কপাৰ এলুমিনিয়াম আইৰণ এই ধাতুবোৰ ল'লোঁ এই কোনটো ধাতু
আগে দাই যায় অর্থাৎ কিছুমান ধাতু আছে তোমালোকক ডাইরেক্ট ধাতুটো দিয়াৰ লগে লগে হেতু জুইৰে পুৰি যাব আৰু কিছুমান এনেকুৱা ধাতু বাবা তোমালোকক ধাতুটো পুৰি না যায় কিন্তু তাৰ ফলত তাৰ জীৱৰ গুৰি আছে সেই গুৰিবোৰ যেতিয়া আমি জুই দি দিম তেতিয়া হি পুৰি যায় মানে বেলেগ বেলেগ ধৰ্ম দেখুৱায় বেলেগ বেলেগ ধাতু অনুযায়ী ধৰ্মবোৰ বেলেগ বেলেগ দেখুৱায় হেতু পৰীক্ষা কৰিবলৈ দিছে যিখিনি আমি বেলেগ বেলেগ ধাতু লৈ বেলেগ বেলেগ কৈ যিখিনি আমি তাৰ ধৰ্ম পাম সেইখিনি চাব দিছে আৰু এইখিনিও চাব দিছে যে কোনটো ধাতু কিমান সোনকালে দায়িত্ব হয় বা দায্য কাৰ বেছি ঠিক আছে এইটো চোৱা মানে কি অক্সিজেনৰ লগত বিক্ৰিয়া হোৱাৰ বিক্ৰিয়া বা বিক্ৰিয়া বিক্ৰিয়া বেগ বা বিক্ৰিয়াৰ হাৰ নিম্নক্ৰমত সজোৱা মানে ইয়াৰটো কি কৈছে এতিয়া যেতিয়া আমি জুইত দিম মানে অক্সিজেনৰ লগতে বিক্ৰিয়া হ'ব নিশ্চয় কাৰণ জুইত দিয়া মানে অক্সিজেন থকা অক্সিজেনৰ লগত বিক্ৰিয়া হোৱা এই অক্সিজেনৰ লগত বিক্ৰিয়া হোৱাটো কাৰ সোনকালে হ'ব কাৰ পিছত হ'ব তাৰ এখন তালিকা বনাব লৈছে এইটো দিয়াৰ উদ্দেশ্য কি তোমালোকক ইয়াত কি কৈছে যেতিয়া বতাহৰ সংস্পৰ্শত আমি দহন কৰিম কেনেকুৱা বেলেগ বেলেগ ধৰ্ম দেখুৱাই সেইটো কোৱাৰ উদ্দেশ্য হ'ল এই কাৰ্যকলাপটো 3.9 ঠিক আছে এতিয়া চোৱা আমি কি চাম যে প্ৰায় সকলোবোৰ ধাতু অক্সিজেনৰ লগত লগ হৈ ধাতৱ অক্সাইড উৎপন্ন কৰে এইটো মনত ৰাখিবা মানে ধাতুৱে অক্সিজেনৰ লগত লগ হৈ ধাতৱ অক্সাইড উৎপন্ন কৰে প্ৰায়বোৰ ধাতুৱে ঠিক আছে তোমালোকে আগত যিটো মই এতিয়া কাৰ্যকলাপ ক'লোঁ সেই কাৰ্যকলাপটো ৰিজাল্টটোৰ কথা তোমালোকে ভাবিব পাৰা এই যে ৰিজাল্টটোৰ কথাৰ কাৰণে কোৱা নাই সেইটো কৰাৰ উদ্দেশ্য হ'ল কি আমি ধাতুবোৰৰ অক্সিজেনৰ লগত আমি বিক্ৰিয়াৰ হাৰ বা কেনেকুৱা ধৰ্ম দেখুৱাই বিক্ৰিয়া কৰাৰ সময়ত সেইখিনি কি পঢ়িব যাম সেইখিনি পঢ়াৰ কাৰণে আমি এই কাৰ্যকলাপটো কিতাপত দিছে তোমালোকক ঠিক আছে এতিয়া চোৱা এইটো কথা এতিয়া কি ক'লে যে প্ৰত্যেকটো ধাতুৱে বা প্ৰায়বোৰ ধাতুৱে মেক্সিমাম ধাতুৱে অক্সিজেনৰ লগত লগ হৈ ধাতৱ অক্সাইড উৎপন্ন কৰে এতিয়া চোৱা তোমালোকক ধৰা এটা কপাৰ কপাৰ বতাহৰ সংস্পৰ্শত উত্তপ্ত কৰিলে এই অক্সিজেনৰ লগত লগ লাগি কলা অক্সাইড উৎপন্ন হয় মানে ধৰি লোৱা কপাৰ এইটো এটা কপাৰ ধাতু এই কপাৰ ধাতুটো যেতিয়া আমি অক্সিজেনৰ লগত লগ কৰিম তেতিয়া ই কি হ'ব কপাৰ অক্সাইড ঠিক আছে এইটোক আমি কপাৰ অক্সাইড বুলি ক'ম অৰ্থাৎ এইটো এইটো যদি ধাতু হয় অক্সিজেনৰ লগত লগ লাগি ই ধাতৱ অক্সাইড কৰে এতিয়া ইয়াত অক্সিজেন দুটা আছে গতিকে এই দুটা এইটো এইটো সন্তুলিত কৰিলোঁ মই ঠিক আছে এতিয়া চোৱা আন এটা ধাতু এইটো তোমাৰ কলা ইয়াত দিছে এবিধ কলা অক্সাইড এইটো ৰংটো কলা সেইকাৰণে কলা অক্সাইড বুলি দিছে মানে কলা ৰংটো কি ক'লে আমাক যি পৰীক্ষাটো কৰিবলৈ দিছে তাৰ আমাক পৰীক্ষা কৰি যিখিনি আমি অক্সাইড পাওঁ ধাতৱ অক্সাইড যিখিনি পাওঁ সেইখিনিক আমাক চাব দিছে লক্ষ্য কৰিব দিছে কোনটোৰ কেনেকুৱা ইয়াত কৈ দিছে যে কপাৰে যদি কৰোঁ কলা অক্সাইড এটা উৎপন্ন হয় এইটো কপাৰ অক্সাইড এতিয়া চোৱা এলুমিনিয়াম ধৰি লোৱা এলুমিনিয়াম এলুমিনিয়াম ঠিক আছে এই এলুমিনিয়ামটো যেতিয়া আমি অ'টোৰ লগত কৰিম কি হ'ব এ আৰ টু অ' থ্ৰী ইয়াত তিনিটা আছে ইয়াত দুটা আছে গতিকে আমি ইয়াত ইয়াত তিনিটা দিলোঁ মানে ছয়টা হ'ল ছয়টা হ'লে কি হ'ব এলুমিনিয়াম ইয়াত দুটা দিব লাগিব তেতিয়া এইটো ছয়টা হ'ল এতিয়া এইটো চাৰিটা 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 এলুমিনিয়াম এইটো এলুমিনিয়াম আৰু এইটো এলুমিনিয়াম অক্সাইড ধাতু অক্সিজেনৰ লগত লগ হৈ ধাতৱ অক্সাইড ধাতু অক্সিজেনৰ লগত লগ হৈ ধাতৱ অক্সাইড এতিয়া চোৱা তোমালোকে এটা কথা মন কৰিবা আগতে পাই আহিছা তোমালোকে যে যেতিয়া এটা খাৰ যেতিয়া এটা খাৰক আমি এচিডৰ সৈতে বিক্ৰিয়া কৰোঁ তেতিয়া কি পাওঁ যেতিয়া এটা খাৰ এচিডৰ সৈতে বিক্ৰিয়া কৰোঁ এইখিনি মই মুচি দিওঁ মুচি নিদিওঁ ইয়াতে লিখি দিম চাবা যেতিয়া এটা খাৰ এচিডৰ সৈতে বিক্ৰিয়া কৰোঁ তেতিয়া আমি কি পাওঁ পানী আৰু লৱণ পাওঁ নাইবা আগে লৱণটো লিখিলোঁ লৱণ আৰু পানী পাওঁ ঠিক আছে এইখিনি তোমালোকে জানা এতিয়া আমি জানো যে যিবোৰ ধাতৱ অক্সাইড আছে সেই ধাতৱ অক্সাইডবোৰ সদায় খাৰক ঠিক আছে
মানে যিকোনো এটা ধাতব অক্সাইড ধরিলা ধরিলা অ্যালুমিনিয়াম অ্যালুমিনিয়ামটো অথি অ্যালুমিনিয়ামটো অথি এটো এটা ধাতব অক্সাইড অ্যালুমিনিয়াম অক্সাইড এতিয়া এই এটো হিসাবত অ্যালুমিনিয়াম অক্সাইডটো যদি এসিডৰ লগত লগ লাগে ই লবণ আৰু পানী উৎপন্ন কৰিব লাগে তে সুয়া কেনেকুৱা হ'ব অ্যালুমিনিয়ামটো অথি ঠিক আছে অ্যালুমিনিয়ামটো অথি এতিয়া এসিড এসিড কি লম হাইড্রোক্লোরিক এসিড HCl হাইড্রোক্লোরিক এসিড ঠিক আছে এটো কি হ'ব জানানে AlCl3 AlCl3 আৰু H2O ঠিক আছে ঠিক আছে ইয়াত Cl3 নিটা আছে ইয়াত Cl3 নিটা আছে গতিকে ইয়াত Cl এটা আছে অ্যালুমিনিয়াম দুটা আছে ইয়াত দুটা দি দিলো ছয়টা হল গতিকে এইটো ছয়টা দি দিলো গতিকে হাইড্রোজেন ইয়াত তিনিটা দি দিলো অক্সিজেন তিনিটা আছে অক্সিজেন তিনিটা আছে এইটো হব সন্তুলিত কৰি দিলো মই একেলগে ঠিক আছে তেসুয়া ইয়াত কি পালো অ্যালুমিনিয়ামে দহন যেতিয়া করিলো অ্যালুমিনিয়াম অক্সিজেনের লগত যেতিয়া আমি অ্যালুমিনিয়াম বায়ুর সংস্পর্শত দহন করিলো তেতিয়া অ্যালুমিনিয়াম অক্সাইড পালো আর সেই অ্যালুমিনিয়াম অক্সাইডটো এটা ধাতব অক্সাইড আর আমি জানো যে ধাতব অক্সাইডবোৰ খার এইবোৰ খার এতিয়া চোৱা আমি পাইছো যে খার আর এসিড যদি লগ হয় লবণ আর পানি উৎপন্ন হয় গতিকে অ্যালুমিনিয়াম ধাতব অক্সাইড যেতিয়া আমি হাইড্রোক্লোরিক এসিড এসিডৰ লগত বিক্রিয়া করিলো এটো খার আমি কি পালো এইটো এটা লবণ পালো আর পানি পালো অ্যালুমিনিয়াম ক্লোরাইড লবণ পালো আর পানি পালো এতিয়া চোৱা যিবোৰ ধাতব অক্সাইডবোৰ প্ৰত্যেকবোৰে খার আর ধাতব অক্সাইডবোৰ খার গতিকে খারবোৰ এসিডৰ লগত লগ হৈ পানী আৰু লবণ উৎপন্ন কৰে কিন্তু কিছুমান ধাতব অক্সাইড আছে যিবোৰ ধাতব অক্সাইডে এসিড নহয় সি তোমাৰ খাৰৰ লগত বিক্ৰিয়া কৰিও লবণ আৰু পানী উৎপন্ন কৰে মানে ধৰি লোৱা অ্যালুমিনিয়ামটো O3 এইটো ধাতব অক্সাইড সোডিয়াম হাইড্রক্সাইড এইটো এটা কি খার এতিয়া কি এই ধাতব অক্সাইডটো এবাৰ আমি খাৰৰ লগত বিক্ৰিয়া কৰিম এইটো ধাতব অক্সাইড আমি এসিডৰ লগত বিক্ৰিয়া কৰিছিল এবাৰ খাৰৰ লগত বিক্ৰিয়া কৰিম কৰি বি পাম NaAl O3 এইটো এটা হ'ব লবণ NaOl O2 plus water O3 না O2 এতিয়া চোৱা অ্যালুমিনিয়াম ক্লোরাইড ধাতব অক্সাইডটো এইবাৰ খাৰৰ লগত বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰিলে এইটো বেলেন্স কৰিলে কি হ'ব আমি যদি সোডিয়াম হাইড্রক্সাইড অ্যালুমিনিয়াম দুটা আছে গতিকে ইয়াত দুটা দি দিম তেতিয়া সোডিয়ামৰ দুটা হৈ যাব হাইড্রোজেন দুটা অক্সিজেন অক্সিজেন কেইটা আছে অক্সিজেন দুটা পাঁচটা আছে ইয়াত অক্সিজেন চাৰিটা পাঁচটা ঠিকে আছে এতিয়া এই ক্ষেত্ৰত কি হ'ব এইটো ঠিকে আছেনে তোমালোকে দেখা পাই ঠিকে দেখা পাই আছে ইয়াত খাৰ চৰি চৰি এইটো ধাতব অক্সাইড এইটো খাৰ এইটো ধাতব অক্সাইড এইটো খাৰ লবণ আৰু পানী এতিয়া চোৱা আমি এটা ধাতব অক্সাইড পালো যিটো ধাতব অক্সাইড এসিড আৰু খাৰ দুয়োটাৰ লগতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰিলে এনে আমি ধাতব অক্সাইডবোৰ খাৰ বুলি গম পাওঁ আৰু এই খাৰ বুলি এচিডৰ লগত লবণ আৰু পানী উৎপন্ন কৰে কিন্তু এলুমিনিয়াম ক্লোৰাইড যিটো ধাতব অক্সাইড এলুমিনিয়াম অক্সাইড যিটো ধাতব অক্সাইড পালো সেই ধাতব অক্সাইড আৰু খাৰ আৰু এচিড দুয়োটাৰ লগতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰিলে এতিয়া এই ধাতব অক্সাইডবোৰক আমি কি বুলি কওঁ উভধৰ্মী ধাতব অক্সাইড উভধৰ্মী ধাতব অক্সাইড মনত ৰাখিবা মই উদাহৰণ দি বুজাই দিলোঁ এইটো মানে কি জীৱৰ ধাতব অক্সাইডেৰে জীৱৰ ধাতব অক্সাইডে লবণ আৰু নাইবা সৰি জীৱৰ ধাতব অক্সাইডে খাৰ আৰু এচিড দুটাৰ লগতে
বিক্রিয়া করি লবণ আর পানি উৎপন্ন করে সেইবর ধাতব অক্সাইডক উবরমী ধাতব অক্সাইড বলে কও। এটা ইয়াত কি কইছে যে এলুমিনিয়াম এলুমিনিয়ামে এসিড আর ক্ষার অর্থাৎ ইয়াত আছে অম্ল আর ক্ষার একই কথা দুটার বিক্রিয়া করে ই লবণ আর পানি উৎপন্ন করেছে। গতি এইটা উবরমী ধাতব অক্সাইড, ঠিক আছে, উবরমী ধাতব অক্সাইড ন উবরমী অক্সাইড বলে কয়, ঠিক আছে, উবরমী অক্সাইড। এতিয়া চোৱা, এতিয়া কি আছে তোমার ধাতব অক্সাইড পানীত, আমি যাবর ধাতব অক্সাইড পাও সেই ধাতব অক্সাইডব পানীত অদ্রবণীয় বলে কৈছে। এইখানে মই মুছি দিছো, তোমালোকে লিখি লওয়া, ধাতব অক্সাইডব পানীত অদ্রবণীয় বলে কৈছে। কিন্তু কিছুমান ধাতব অক্সাইড আমি পাও যাব ধাতব অক্সাইড পানীত দ্রবীভূত হয় ক্ষার উৎপন্ন করে। এনে ধাতব অক্সাইডব বেশিরভাগ ধাতব অক্সাইড অদ্রবণীয়, কিন্তু কিছুমানে পানীত দ্রবীভূত হয় ক্ষার উৎপন্ন করে। মানে ধরে লওয়া Na2 সোডিয়াম অক্সাইড আর একটা ধরে লওক পটাশিয়াম অক্সাইড, ঠিক আছে, সোডিয়াম অক্সাইড আর পটাশিয়াম অক্সাইড এই দুটা সলিড রূপত থাকে, অর্থাৎ কি গোটা হয়ে থাকে, এই সেইকারণে সলিড বলে কইস, এইটো গোটা হয়ে থাকে। এতিয়া চা এই ধাতব অক্সাইড, ইয়াত ধাতব অক্সাইড, এইটো একটা ধাতব অক্সাইড, এই দুটা ধাতব অক্সাইডে পানির লগত বিক্রিয়া করলে, ই পানির লগত বিক্রিয়া করলে, এল মানে কি জানানে, এইটো লিকুইড, অর্থাৎ পানিটো লিকুইড হয়ে থাকে, জুলিয়া হয়ে থাকে, আর ইয়াত এস মানে সলিড, মানে গোটা অবস্থাত থাকে এই অক্সাইড। এইটোত কি হব NaOH দুটা দি দিলো হাইড্রোজেন দুটা, ঠিক আছে, NaOH আর এইটো কি হব KOH, ঠিক আছে, কে দুটা আছে অক্সিজেন দুটা, আর এইটো একুয়াস, এইটো গোটাও নয় জুলিয়াও নয়, ঠিক আছে। মানে কি পালো যে সোডিয়াম আর পটাশিয়ামর, সোডিয়াম আর পটাশিয়াম অক্সাইড, সোডিয়াম আর পটাশিয়াম যেটো অক্সাইড আছে এই দুটা ধাতব অক্সাইড, অর্থাৎ এইটো সোডিয়াম, সোডিয়াম অক্সাইড আর পটাশিয়াম, সোডিয়াম অক্সাইড আর পটাশিয়াম অক্সাইডে পানির লগত মিহলি হয়ে ক্ষার উৎপন্ন করে, অর্থাৎ এনেকুৱা হয়। কিন্তু বেশিরভাগ বেলেগ যাব ধাতব অক্সাইড আছে সেইব পানির লগত অদ্রবণীয়, এই মনত রাখবা, এই দুটা অল্প বেলেগ। এতিয়া চা তোমালোক ইয়াত কি আছে 42 পেজ চা, তাত কি দিছে, সকল ধাতুয়ে অক্সিজেনের লগত সমান বেগেরে বিক্রিয়া নকরে। মানে এলুমিনিয়াম ম্যাগনেসিয়াম যে প্রত্যেক ধাতুয়ে যে আমি যেতিয়া তাক চেপেনারে ধরি যেতিয়া আমি বুনসেন শিখাত দিম, প্রত্যেকটো ধাতুয়ে মই কইছিল অলপ আগতে যে একে সময়তে ধরা এইখিনি আগে বিক্রিয়া করিলে এইখিনি আগে পিছত বিক্রিয়া করিলে সেনেকুৱা নহয়। মানে এটা কিছুমান ধাতু আছে যাব ধাতু ধরা বায়ুমণ্ডলত আমি রাখি দিলো, মানে ধরিল সোডিয়াম আর পটাশিয়াম দুবি তেনেকুৱা ধাতু, যে দুটা ধাতু আমি বায়ুমণ্ডলত যদি মুক্ত অবস্থাত রাখি দিও, ই বায়ুত আমার যিখিনি এভেলেবল অক্সিজেন আছে তার লগত বিক্রিয়া করে জুই জ্বলাই দিব পারে, খপকে জুই জ্বলি যাব পারে। সেই কারণে সোডিয়াম আর পটাশিয়াম, যে সোডিয়াম পটাশিয়াম এইটো কোয়েশ্চন আহিব পারে তোমালোক এক্সামত, যে সোডিয়াম আর পটাশিয়াম দুবিধ ধাতু, এই দুবিধ ধাতুয়ে বায়ুমণ্ডলের মুক্ত অবস্থাত যদি আমি রাখি লো তেতিয়ালে কি হব, ই বায়ুমণ্ডলত অক্সিজেনের সঙ্গে লগ লাগি কি কব জুই জ্বলি যাব, কারণ ইয়ার যেটো ই বহুত সক্রিয় হয়, ই অক্সিজেনের লগত সব বেলেগ আটাইবোর ধাতুতকৈ হায়েস্ট স্পীডত ই বিক্রিয়া করিব পারে, ঠিক আছে। সেই কারণে সোডিয়াম আর পটাশিয়ামক সাধারণতে মুক্ত অবস্থাত নারাখি তাক কেরাসিন তেলত ডুবাই রখা হয়। কি রখা হয়, যেতিয়া আমি কেরাসিন তেলত ডুবাই রাখিম তেতিয়া ই বায়ুমণ্ডলের অক্সিজেনের সংস্পর্শত না থাকে, তেতিয়া ই জ্বলি না যায়, এইটো মনত রাখিবা। এতিয়া চাবা ম্যাগনেসিয়াম এলুমিনিয়াম জিঙ্ক লেড আদিবর, ম্যাগনেসিয়াম এলুমিনিয়াম জিঙ্ক লেড
ডাইরেক্ট লিখি দিছো ম্যাগনেসিয়াম জিঙ্ক অ্যালুমিনিয়াম লেড ঠিক আছে এইবোর ধাতু কি ম্যাগনেসিয়াম অ্যালুমিনিয়াম জিঙ্ক লেড এইবোর ধাতু ইয়া উপরৰ পৃষ্ঠভাগত এটা ধাতব অক্সাইডৰ এটা আবৰণ থাকে ঠিক আছে ইয়াত আছে যে এই ধাতুবোৰৰ পৃষ্ঠভাগত ধাতব অক্সাইডৰ এটা আবৰণ থাকে এই অক্সাইডে এই অক্সাইডৰ সুৰক্ষা আবৰণটোৱে ধাতুক অধিক জাৰণৰ পৰা ৰক্ষা কৰে মানে ধৰি লোৱা এইবোৰ ধাতুৰ ক্ষেত্ৰত এইডাল ধাতু এই ধাতু এই ধাতুডালৰ ওপৰত যদি এটা অক্সাইডৰ তৰপ এটা থাকি যায় তেতিয়াহ'লে এই অক্সাইডৰ তৰপৰ ভিতৰত আমি পিয়ৰ ধাতুটো পাম গতিকে যেতিয়া আমি এই বায়ুমণ্ডলত তেওঁক নাইবা অলপ তাপে দি দিলোঁ তেতিয়া কি হ'ব এই আৱৰণটো বাহিৰত যিহেতু থাকিব তাত ভিতৰৰ যিখিনি পিয়ৰ ধাতু পাম সেই ধাতুখিনি সহজতে সহজতে অক্সাইডলৈ ৰূপান্তৰিত হ'ব নোৱাৰে কাৰণ ইয়াৰ ওপৰত এটা অক্সাইডৰ তৰপ থাকে ঠিক আছে সেইটো মনত থাকিবা মেগনেচিয়াম জিংক এলুমিনিয়াম লেড সেইকাৰণে এইবোৰ ধাতু চডিয়াম পটাচিয়াম ধাতুতকৈ কম সক্ৰিয় হয় ই বায়ুমণ্ডলত সহজতে বিক্ৰিয়া কৰিব নোৱাৰে বিক্ৰিয়া কৰিব কিন্তু ওপৰত এটা যিহেতু অক্সাইডৰ তৰপ থাকিব গতিকে সেই তৰপটোৰ কাৰণে ই এইবোৰৰ দৰে স্পীড বিক্ৰিয়া কৰিব নোৱাৰে ইমান বেছি সক্ৰিয় নহয় কিন্তু সক্ৰিয় হয় তুলনামূলকভাৱে এই দুটাতকৈ কম এতিয়া চোৱা আইৰণ আইৰণ আমি মই অলপ আগতে কৈছিলোঁ আইৰণ যদি আমি তপতাই দিওঁ তেতিয়াহ'লে নগলে তপতালে আইৰণ সহজে নগলে কিন্তু আমি যদি আইৰণৰ গুড়ি আইৰণ যদি আমি গুড়ি গুড়ি তাক বুনচেনিকাত আমি দি দিওঁ তেতিয়াহ'লে এইবোৰ জ্বলি উঠে মানে কৈছিলোঁ কিছুমান ধাতু আছে এই ধাতুবোৰ ডাইৰেক্ট যদি আমি বুনচেনিকাত দি দিওঁ ই নজ্বলে কিন্তু তাৰ যদি এই ধাতুবোৰৰ আমি যিবোৰ গুড়ি আছে সেই গুড়িবোৰ যদি আমি দি দিওঁ তেতিয়াহ'লে ই জ্বলি উঠিব কপাৰ নজ্বলে কিন্তু গৰম ধাতুটোৰ ওপৰত কপাৰ অক্সাইডৰ এটা তৰপৰ সৃষ্টি হয় ঠিক আছে কপাৰ ধাতু কপাৰ কপাৰৰ সহজতে জুইত যদি আমি দিওঁ নজ্বলে তাৰ ওপৰত এটা কপাৰৰ অক্সাইডৰ তৰপ হয় কপাৰ চি ইউ তোমালোকক আছে এনেকৈ আছে কপাৰ এনেকৈ যদি থাকে এনেকৈ হ'ব ঠিক আছে কপাৰ যদি আমি জুইত দি দিওঁ ই এটা অক্সাইডৰ তৰপত হৈ যায় তৰপ উৎপন্ন হয় ই কিন্তু জ্বলি নাযায় এই অক্সাইডৰ তৰপটো উৎপন্ন হয় লোট পালোঁ লোট কি হ'ল লোটটো ডাইৰেক্ট গলি নাযায় ইয়াক যদি ডাইৰেক্ট তপতালে এইটো ডাইৰেক্ট নজ্বলে কিন্তু যদি আমি লোৰ কিছুমান গুড়ি দিওঁ আইৰণৰ গুড়িবোৰ যদি আমি গুঞ্চেনিকাত ছটিয়াই দিওঁ ই জ্বলি উঠে এতিয়া চোৱা ৰূপ আৰু সোণ ৰূপ আৰু সোণ বহুত বেছি উষ্ণতাটো যদি জুইত দিওঁ ই বিক্ৰিয়া নকৰে অক্সিজেনৰ লগত ই সহজে বিক্ৰিয়া নকৰে বহুত বেছি দিলেও সহজে নকৰে এতিয়া চাওঁ আমি কি পালোঁ চডিয়াম পটাচিয়ামটো চবতকৈ বেছি সক্ৰিয় ধাতু পালোঁ অক্সিজেনৰ লগত বিক্ৰিয়া কৰাৰ ক্ষেত্ৰত যদি আমি চাওঁ চডিয়াম পটাচিয়াম চবতকৈ বেছি পালোঁ তাৰপাছত মেগনেচিয়াম জিংক এলুমিনিয়াম এইবোৰ পালোঁ তাৰপাছত কি পালোঁ আমি কপাৰ কপাৰে কপাৰ যেতিয়া আমি জুইত দিম কপাৰ অক্সাইডৰ তৰপ কৰে আৰু লো সহজে জুইত নজ্বলে কিন্তু ই যদি আমি তাৰ লোৰ গুড়ি দি দিওঁ তেতিয়াহ'লে কিন্তু বঞ্চেনিকাত যদি আমি জুইত যদি লোৰ গুড়িবোৰ দি দিওঁ তেতিয়াহ'লে ই জ্বলি উঠে ঠিক আছে খালি চডিয়াম আৰু পটাচিয়াম আটাইতকৈ বেছি তাৰপাছত এইখিনি আহিব চডিয়াম পটাচিয়াম এইবোৰত তাৰপাছত এইখিনি আহিব তাৰপাছত তোমাৰ আইৰণ আহিব তোমাৰ কি আহিব কপাৰ আহিব তাৰপাছত কি আহিব সোণ ৰূপ এইবোৰ আহিব মনত ৰাখিবা এইখিনি কথা কিতাপত আছে তোমালোকক মই সহজ কৰি ভাঙি বুজাই দিলোঁ আৰু মেগনেচিয়াম বিক্ৰিয়াত কম প্ৰবল অৰ্থাৎ ই চডিয়ামতকৈ কম সক্ৰিয় এইটো কৈছিলোঁ মেগনেচিয়াম চডিয়াম আৰু পটাচিয়ামতকৈ কম সক্ৰিয় তে ইয়াত তোমালোকক বতাহৰ সংস্পৰ্শত যেতিয়া আমি ধাতুবোৰ দহন কৰিম কেনেকুৱা ধৰ্ম দেখুৱাই সেইখিনি কথা ইয়াত আলোচনা কৰিলোঁ তোমালোকে এইটো নোট বুলি ভাবি নল'বা ক্লাছটোত তোমালোকে কিতাপ কিনিয়ে নোট কিতাপত তোমালোকে চাই লবা কিতাপত যেনেকৈ আছে মই তাৰ একদম ফ'ল' কৰিছোঁ পূৰা কিতাপৰ অৰ্ডাৰটো আৰু সেইমতে তোমালোকক মই ইয়াত বুজাই দিছোঁ ইয়াত তোমালোকে প্ৰথমতে মনত ৰাখিবা যে ধাতুবোৰে অক্সিজেনৰ লগত লগ লাগি ধাতৱ অক্সাইড কৰে ধাতৱ অক্সাইডবোৰে যেতিয়া আমি এচিডৰ লগত বিক্ৰিয়া কৰিম সি লৱণ আৰু পানী উৎপন্ন কৰে কিন্তু কিছুমান ধাতু আছে
সেই বৰে জীৱৰ ধাতু ধাতব অক্সাইড বৰে খাৰ আৰু অম্ল দুটাৰ লগতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে যেনে এলুমিনিয়াম অক্সাইড ই এলুমিনিয়াম অক্সাইড আমি HCl ৰ লগতো দিব পাৰো সোডিয়াম হাইড্ৰক্সাইডৰ লগতো দিব পাৰো তেতিয়া দুবিধৰ লগতে কি হয় দুবিধৰ লগতে লবণ আৰু পানী উৎপন্ন কৰে এলুমিনিয়াম যেতিয়া HCl ৰ লগত দিম আমি তেতিয়া এলুমিনিয়াম ক্লোৰাইড এটা পাম আৰু যেতিয়া সোডিয়াম হাইড্ৰক্সাইডৰ লগত দিম তেতিয়া সোডিয়াম এলুমিনেট পাম ঠিক আছে কিতাপত আছে তোমালোকৰ ঠিক আছে এইখিনি আৰু এটা কথা কৈছিলোঁ যে ধাতব অক্সাইডবোৰ পানীত সাধাৰণতে অদ্ৰৱণীয় হয় কিন্তু সোডিয়াম অক্সাইড আৰু পটাচিয়াম অক্সাইড এই দুবিধ অক্সাইড আছে যিবোৰ পানীত দিলে ই খাৰ উৎপন্ন কৰে সোডিয়াম হাইড্ৰক্সাইড আৰু পটাচিয়াম হাইড্ৰক্সাইড তে আজি ধাতুৰ অধাতুৰ দুই নম্বৰ পাৰ্ট টু মই ইয়াতে শেষ কৰিলোঁ ধন্যবাদ ইয়াৰ নেক্সট ক্লাছত তোমালোকে পাই যাবা যে ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰিলে কেনেকুৱা ধৰ্ম দেখুৱায় ধন্যবাদ।